হাৰে কৃষ্ণ ইতিমধ্যে আমি গীতাৰ ওপৰত যি আলোচনা ৰাখিছিলোঁ তাৰ তৃতীয়ভাগ আলোচনাত আমাৰ অলপ যান্ত্ৰিক বিজুতি ঘটিছিল গতিকে মই আকৌ সেইখিনি ঘূৰি আহিছোঁ তাত আমি কৈছোঁ যে গীতাখন কেনেকৈ অধ্যয়ন কৰিব লাগে যে গীতাখন আমি অধ্যয়ন কৰিব লাগে অৰ্জুনৰ ভাৱত অৰ্জুনৰ ভাৱত আমি নিজকে অৱস্থান কৰিব লাগে অন্তত গীতাখন পঢ়াৰ সময়ত তাত্তিকভাৱে হ'লেও থিয়ৰিটিকেল হ'ল আমি ভাবিব লাগে যে কৃষ্ণস্থ ভগৱান স্বয়ং কৃষ্ণই হৈছে ভগৱান আৰু আমি যদি শ্ৰদ্ধা ভাৱ লৈ বা আপত্তিৰ এটা মনত ভাৱ লৈ বা অভিযোগৰ এটা সুৰত বা মনত কিছু জল্পনা কল্পনা কৰি যদি আমি গীতাখন পঢ়িব চেষ্টা কৰোঁ সন্দেহাত্মকভাৱে যদি গীতাখন পঢ়িব চেষ্টা কৰোঁ বা মনত যদি এটা প্ৰতিদ্বন্দ্বিতাৰ ভাৱ থাকে যে গীতাখন শুনি লওঁ তাৰপিছত মোৰ কিছু ক'ব লগা থাকিব এনেকুৱা ধৰণৰ যদি আমি ভাৱ লৈ গীতা অধ্যয়ন কৰোঁ পাঠ কৰোঁ আলোচনা কৰোঁ তেতিয়াহ'লে সেই ব্যক্তিজনৰ আগত বা সেই ব্যক্তিসমূহৰ আগত গীতাই প্ৰকাশ নাপায় গীতাই নিজেই প্ৰকাশ নিদিয়ে আৰু গীতাখন আবৃত হৈ যাব গীতাখন অনাবৃত নহয় গীতাখন উদঘাটনেই নহয় গতিকে গীতাখন যদি আমি বাণীসমূহ আমি যদি পঢ়িব বিচাৰিছোঁ বুজিব বিচাৰিছোঁ আমি যদি কামত লগাব বিচাৰিছোঁ আমাৰ অৰ্জুনৰ ভাৱত আমি থাকিব লাগিব আৰু এটা কথা ক'ব বিচাৰিছোঁ যে গীতাৰ বাণীসমূহ হৈছে সাৰ্বজনীন ইউনিভাৰ্চেল এইটো হোৱাৰ বাবে এটা আৰু এটা বেলেগ ধৰণৰ অৱস্থাৰ কেতিয়াবা সূচনা হয় এইটো কি এইটো হৈছে যে বহুতে গীটাৰ বানিবিলাক সহজে লৈ লয় খুব সহজে স্বতঃস্ফুটভাৱে স্পনটেনিয়াছলি বা প্ৰেৰণা পায় ইন্স্পায়াৰ্ড হৈ যায় অলপ সময়ৰ কাৰণে বেছি গভীৰভাৱে আৰু চিন্তা নকৰাকৈ কোনো বিবেচনা নকৰাকৈ গ্ৰহণ কৰি লয় যেনেকৈ কৃষ্ণই কৈছে হ'ব মাজতে অলপমান পঢ়ি ল'লে এইখিনি ভাল লাগিলে তেওঁৰ কিবা কাৰণে কাৰণ এইটোতো ইউনিভাৰ্চেল এই গীটাৰটো প্ৰত্যেক কথাবিলাকেই হৈছে সাৰ্বজনীন গতিকে তেতিয়া এই বাণীবিলাকৰ যিটো বৈশিষ্ট্য এই উপদেশবিলাকৰ শ্লোকবিলাকৰ যিটো মহত্ব যিটো গুৰুত্ব যিটো প্ৰাধান্যতা এইটো তেওঁলোকে কি কৰে বুজি নাপাব আৰু তেতিয়া তেওঁলোকে দুৰ্ভাগ্যক্ৰমে ইয়াৰ গোহাৰ্থটোৰ ভিতৰত নোসোমোৱাকৈ নজনাকৈ জাগতিকভাৱে তেওঁলোকৰ জৰজ্ঞানৰ দ্বাৰা কল্পনা জল্পনা কৰি জ্ঞাতে বা অজ্ঞাতে জানা জানি শুনি বা তেওঁলোকে ব্যাখ্যা আরম্ভ করে দিবল যে পড়ি ললে মই এই কথা বুঝাইছো সার্বজনীন সহজ মানে সহজেই বুঝি পাই সহজলভ্য গতি নিজের যদি কল্পনা জল্পনা জরজগতর যুক্ত জ্ঞান তারা কিছু কল্পনা জল্পনা করে পাণ্ডিত্য ব্যবহার করে তার ব্যাখ্যা দিব আরম্ভ করেছে আর এই ব্যাব ভুল ব্যাখ্যা অপব্যাখ্যা ভুল ধাৰণা আৰু কেতিয়াবা আনকি বিপৰীত বাখ্যাও দিয়ে ভুল অপজ এইবিলাকতো আছেই বিপৰীত বাখ্যা দি যিজন পাঠক তেওঁ শ্ৰোতাৰ আগত নিজকে আত্ম প্ৰতিষ্ঠা কৰে এইটো এটা বৰ ডাঙৰ ঠগ চিটিং প্ৰপেঞ্চিটি এটা ঠগ প্ৰৱণতা এই প্ৰতাৰণাৰ যিটো প্ৰবৃত্তি প্ৰৱঞ্চনাৰ যিটো প্ৰ প্ৰবৃত্তি ই সেই ব্যক্তিসকলক অপৰাধী কৰি তোলে গতিকে গীতাত ভগৱানে বাৰে বাৰে কৈছে যে গীতাখন পৰম্পৰাধাৰত ডিচাইপ্লিক ছাকচেইশ্যনত থকা কোনো গুৰুৰ পৰা গুৰুস্থানীয় ব্যক্তিৰ পৰা বা ভাগৱত ব্যক্তিৰ পৰা এই গীতাৰ যিটো জ্ঞান সেইটো গ্ৰহণ কৰিব লাগে আৰু এই গীতাৰ জ্ঞান গ্ৰহণ কৰাত যিজন ব্যক্তিয়ে শুনিব যিজন ব্যক্তিয়ে পাঠ কৰিব যিসকল ব্যক্তিৰ মাজত আলোচনা হ'ব তাত এটা কথা মানে গীতাত বাৰে বাৰে অনুমোদন কৰিছে ৰিকমেণ্ড কৰিছে জোৰ দিছে ভগৱানে গুৰুত্ব দিছে যে সেইটো যেন পৰম্পৰাধাৰৰ সতটোত থাকে যিহেতু মন কৰিবলগীয়া কথা যে বহু সময়ত সতত থকা এজন মানুহে সতৰ পৰা ওলাই গৈও আকৌ কথা কয় এইটো আৰু সাংঘাতিক আমি আচলতে নিজৰ ক'বলগীয়া ইয়াত একোৱেই নাই শ্ৰীকৃষ্ণ ভগৱানে সেইকাৰণে গীতাখনৰ নাম যথা যথ এজ ইট ইজ ইয়াত পাণ্ডিত্য দেখাবলৈ কাৰো একো নাই কাৰণ কৃষ্ণৰ ওপৰত কোনো পাণ্ডিত্ব নাই গতিকে ইয়াত হৰিয়ে যিধৰণে কৈছে ভগৱানে যিধৰণে কৈছে পৰম্পৰাধাৰাত থকা ভক্তসকলে যিধৰণে কৈছে সেয়া মাত্ৰ শুনিব লাগে আৰু যিমানখিনি মনত থাকিল সিমানখিনিয়েই ক'ব লাগে এই যে আমাক বহুতে এটা কথা কয় যাৰে দেখো তাৰে কহ কৃষ্ণ উপদেশ আমাৰ অজ্ঞই গুৰু হৈ তৰ এই দেশ আমিতো আৰু যাকে দেখো তাকেই উপদেশ দিব পাৰো নহয় তাত এটা গোহাৰ্থ আছে যাৰে দেশ তাৰে কহ কৃষ্ণ উপদেশ সেইটো কৃষ্ণৰ উপদেশ সিমানখিনিহে দিব লাগে যিমানখিনি উপদেশ আমি গুৰু বা বৰিষ্ঠজনৰ পৰা পাইছো তাত যদি আমাৰ নিজৰ জল্পনা কল্পনা বা নিজৰ উদাহৰণ দিয়া আৰম্ভ কৰো তেতিয়াহ'লে সি কি হ'ব সেইখিনিয়ে আমাক অপৰাধী কৰি তুলিব গতিকে গীতাৰ অৰ্থাৎ গীতা পাঠ দৈনিক হয় যেতিয়া আমি খুব সাৱধান হ'ব লাগে যেন আমি গুৰুৰ কথা বৰিষ্ঠজনৰ পৰা শুনাৰ কথাহে যথাযথবাহে শ্ৰোতাৰ আগত পৰিৱেশন কৰোঁ এইটো আপোনালোকে সকলোৱে মন কৰিব আপোনালোকে যেতিয়া গীতা পাঠ কৰিব গীতাৰ সম্পৰ্কে ক'ব আপোনালোকে গুৰুস্থানীয় ব্যক্তিৰ পৰা যিমানখিনি শুনিছে গুৰু স্থানৰ পৰা যিমানখিনি খুজিছে সাধু গুৰু শাস্ত্ৰৰ পৰা যিমান খুজিছে সিমানখিনি কোৱাই আমি কোৱাই উচিত আৰু নহ'বা আমাৰ অৱস্থাটো কিয় অপৰাধী হৈ যাম গতিকে এই কথাত আমি সকলো সাৱধান হ'ব লাগে এতিয়া ক'ব খুজিছোঁ গীতাখন কাৰ বাবে হৰ হোম গীতাখন কাৰ বাবে গীতাখন কোনো বিশেষ ধৰ্মাৱলম্বী লোকৰ বাবে নহয় দিস ইজ নট এ পার্টিকুলার রিলেজেন্স ফর পার্টিকুলার পিপল হু আর প্রেকটিসিং পার্টিকুলার ফেথ ই সমগ্র মানব জাতির হাত পুঁথি ইটস এ হ্যান্ডবুক মেনুয়েল ফর দ্য হিউমেনিটি কারণ শ্রীকৃষ্ণ ভগবানের কোনো ঠাইতে গীতাখন একমাত্র হিন্দুর বাবে একমাত্র সনাতনীর বা একমাত্র ভারতীয় বুলি উল্লেখ করা নাই গতি গীতাখন এখন অসাম্প্রদায়িক নন ডিনেসনেও আর গীতাত গীতা গীতাখন জীবনের অস্তিত্ব অর্থ অন্বেষণ করা যিকোনো এজন ব্যক্তির বাবেই একমাত্র আশ্রয় অনলি শেল্টার ফর এ পার্সন হু ইজ ইন দ্য সার্চ অফ লাইফ মিনিং অফ লাইফ মিনিং অফ এক্সিস্টেস অফ লাইফ মধ্যে কে জিয়াই আস জ অর্থ কি মর জিয়াই থাকার অবস্থান অস্তিত্ব তো আহিল ইত্যাদি কথা যার অন্বেষণ করবর ইচ্ছা আছে সার্চ করবর সার্চ মন আছে তো বাবই এখন এখন হাত পুঁথি গতি আমি দেখি বিভিন্ন ধৰ্মাৱলম্বী লোকসকলে গীতাখন অধ্যয়ন কৰি এই সম্পৰ্কে বহুতবিলাক আমাৰ উল্লেখ আছে আমি হিন্দুসকলে আনকি বিভিন্ন ধৰ্মাৱলী ধৰ্ম অৱলম্বন কৰা লোকসকলে নিজৰ নিজৰ ধৰ্ম স্বধৰ্ম স্বকৰ্মত বেছি দৃঢ়তাৰে বেছি দৃঢ় বিশ্বাসৰে নিশ্চিতভাৱে পালন কৰিবলৈ উৎসাহিত হৈছে সমৰ্থ হৈছে সন্তুষ্ট হৈছে গীতাখন পাঠ কৰি গীতাখন অধ্যয়ন কৰি গতিকে গীতাখন কোনো বিশেষ ধৰ্মাৱলম্বী লোকৰ বাবে নহয় ই আমাৰ সকলোৰে বাবে এখন হাত পুথি তো ইয়াৰ পাছত আৰু মাত্ৰ তিনি মিনিটমানকৈ মই সামৰিব বিচাৰিছোঁ সেইটো হৈছে ভাগৱত গীতাৰ উদ্দেশ্য অভিষ্ট লক্ষ্য অভিষ্ট লক্ষ্য অভিষ্ট মানে গীতাখন পাঠ করিলে আমার কোন পর্যায় লক্ষ্য আমার কি গীতাখনৰ বাণী উদ্দেশ্য কি এই হৈছে বাণী সমূহ উপদেশ সমূহ আধ্যাত্মিক উন্নতির পথত বদ্ধ বাবে পথ প্রদর্শন ইট ইজ দ্য টর্চ বিয়েরার পাট ফাইণ্ডাৰ ফৰ দ্য পিপল হু আৰ ইন কণ্ডিশ্যন ষ্টেট আৰু গীতাত এই ক্ষেত্ৰত এই দিশত নীতিসমূহ মূল ন্যায়সমূহ তত্বসমূহ বৃহৎভাৱে ভিভিডলি সহজভাৱে চিম্পলি ব্যাখ্যা কৰা হৈছে এণ্ড ডেট অলছ' ইন শ্বৰ্ট স্পেন অফ টাইম এইটো বৰ মন কৰিবলগীয়া কথা যে আপুনি যদি কম সময়ৰ ভিতৰত মূল নীতিবিলাক মূল ন্যায়বিলাক হা মূল তত্ত্ববিলাক বুজি পেলাই নিজৰ বদ্ধ অৱস্থাৰ পৰা ওলাই আহিব বিচাৰিছে তেতিয়াহ'লে গীতাৰ আশ্ৰয় ল'ব লাগিব আৰু সেইটোৱেই হৈছে গীতাখনৰ উদ্দেশ্য যে আমাক কম সময়ৰ ভিতৰত সহজভাৱে আমাৰ জীৱনৰ যিটো বদ্ধ অৱস্থাৰ পৰা ওলাই আহিবৰ বাবে যিখিনি আমাক উপদেশ লাগে আধ্যাত্মিক উন্নতিৰ বাবে আমাক যিবিলাক কথা জানিব লাগে সেইবোৰ খুব সুন্দৰভাৱে জনোৱা হৈছে গতিকে ভাগৱত গীতাৰ মূল লক্ষ্যটো হৈছে আমাৰ ভগৱত চেতনা ভগৱত ভাৱনা কৃষ্ণ ভাৱনা জগাই তোলা আৰু তাৰ উৎসর্ষ সাধনাত সহায় কৰা অৰিহণা যোগোৱা বা অগ্ৰসৰ হোৱাত আমাক সহায় কৰে গীতৰ মূল উদ্দেশ্য সেইটোৱেই তুমে কাছ গড কনচিয়াছ কৃষ্ণ কনচিয়াছ ভগৱত কনচিয়াছ আৰু তাৰ আৰু এই ক্ষেত্ৰত আমাক আগুৱাই যোৱাত ইন দা পাথ অৱ গড কনচিয়াছ কৃষ্ণ কনচিয়াছ আমাক আগুৱাই যোৱাত কি কৰে ইনস্পিৰেশ্যন দিয়ে আমাৰ সাধনাত সহায় কৰে অৰিহণা আগবঢ়ায় সেইটো হৈছে গীতাৰ উদ্দেশ্য আৰু ভগৱানে এইদৰে আমাক আগুৱাই যাবৰ বাবে তিনিটা মাৰ্গ আৰু এই মাৰ্গকেইটাৰ ইটোৰ লগত সিটোৰ কি সম্পৰ্ক আৰু কেনেকৈ এই তিনিটা মাৰ্গ শেষত গৈ এটা মাৰ্গত মিলিত হৈ ভগৱান ধামলৈ ঘূৰি যোৱাৰ এটা পথ সূচনা কৰিছে তাৰ এটা ব্যাখ্যা দিছে কিন্তু ফাইনেলি আমাৰ গীতাৰ গোটেই বাণীসমূহে আমাক ক'লৈ লৈ যাব ভগৱত ধামলৈ লৈ যোৱাত সহায় কৰিব বিভিন্ন মাৰ্গৰ কথা এইকাৰণে কোৱা হৈছে কাৰণ আমাৰ নিজৰ কৰ্ম ফলৰ বাবে নিজৰ ডিজেয়াৰবিলাকৰ কাৰণে আশাবিলাকৰ কাৰণে নিজৰ বিভিন্ন ধৰণৰ আগৰ জন্মৰ ফলৰ কাৰণে আমি বিভিন্ন অৱস্থানত আছো আমিতো সকলো এখন প্লেটফৰ্মত নাই তে ভগৱানেতো এইখিনি বুজিয়ে পাইছে সেইকাৰণে আমাৰ কি কৰিছে বৰ্ণাশ্ৰমৰ সৃষ্টি কৰিছে বিভিন্ন বৰ্ণ বিভিন্ন আশ্ৰম চতুৰ বৰ্ণাং বিভাগ চাৰিটা মূলতে চাৰিটা তাৰ ভিতৰত যে আৰু সৰু সৰু বাঘ বহুত আছে ভগৱানে সকলোকেতো লৈ যাব বিচাৰিছে ভগৱানে সকলোকে আবাহনো কৰিছে যে কাম বেক বেক টু গড হেড যে মোৰ ধামলৈ তোমালোক ঘূৰি আহে কম তোমাৰ স্বদাম গতিকে এই ক্ষেত্ৰত গীতাখনত ভগৱানে বিভিন্ন মাৰ্গেৰে কেনেকৈ আহি কৰ্ম মাৰ্গ জ্ঞানমাৰ্গ তেনেকৈ সিদ্ধিমাৰ্গ বিভিন্ন মাৰ্গবিলাকৰ মাজেদি আহি ধ্যানমাৰ্গ এইবিলাকৰে আহি আহি লাষ্টত ভক্তি মাৰ্গত সকলো গৈ শেষত গৈ ভগৱত ধামলৈ যোৱাৰ যিটো মাৰ্গ পথ সেইটো সুচল কৰিবৰ কাৰণে গীতাক উপদেশবিলাক দিয়া হৈছে গতিকে আমি আজিৰ আলোচনাৰ পৰা এটা কথাত সিদ্ধান্ত তন্ত উপনীত হ'ব পাৰিছোঁ যে গীতাখন কোনো এটা বিশেষ গোষ্ঠীৰ বাবে নহয় কোনো এটা বিশেষ ধৰ্ম অৱলম্বন কৰা লোকৰ বাবে নহয় কিছু বিশ্বাস অনু অনুসৰণ কৰা মানুহৰ বাবে নহয় ইটছ ইজ নট ফৰ এ পাৰ্টিকুলাৰ ছেক্ট ইট ইজ নট ফৰ এ পাৰ্টিকুলাৰ ৰিলিজন ইট ইজ নট ফৰ চাম পাৰ্টিকুলাৰ প্ৰেক্টিচনাৰ্ছ ইট ইজ নট ফৰ চাম পিপল হু বিলিভছ ইন চাম ফেইটছ বাট এইখন হৈছে সমগ্ৰ মানৱ জাতিৰ এখন একচেতিয়া উমৈহতীয়া পুথি গ্ৰন্থ ইটছ এ কমন স্ক্ৰিপচাৰ ফৰ দ্য হোল হিউমেনিটি গতিকে আজিৰ যিটো পবিত্ৰ দিন আমাৰ গীতাৰ যিটো আজিৰ পবিত্ৰ দিন এই দিনটোত আমি সকলোৱে মানৱ জাতিয়ে এটা শপত ল'ব লাগে যে গীতাখন আমি সঁচা অৰ্থত বহিব চেষ্টা কৰিম বুজিব চেষ্টা কৰিম অঁ আকৌ আমি সেইদ্বাৰা আমি আকৌ হেৰি কৃষ্ণ কেন ইউ হিয়াৰ মি নাও গতিকে আমি এইদৰে আমি আমাৰ জীৱনত গীতাখন প্ৰতিদিন আমাৰ গীতা অধ্যয়ন কৰাৰ এটা অৰ্থ হ'ল যে আমাৰ জীৱনত যেতিয়া প্ৰতিদিনেই কিছু বাধা আহে বা আমি প্ৰতিদিনেই বিভিন্ন ধৰণৰ জাগতিক আকৰ্ষিত আকৰ্ষণৰ দ্বাৰা আসক্তিত কৰোঁ তে এইবিলাকৰ মুক্তি পাবৰ কাৰণে আমি যেনেকৈ প্ৰত্যেক দিনেই গা ধোওঁ প্ৰত্যেক দিনেই অলপ প্ৰসাদ গ্ৰহণ কৰোঁ গতিকে এই শ্ৰৱণ প্ৰসাদ এই পাঠ প্ৰসাদ পঠন শ্ৰৱণ ডিচকাশ্যন আলোচনাটো যদি কম পৰিমাণে হ'লেও আমি প্ৰতিদিনে কৰি থাকিব পাৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব ভক্তি জীৱনত যিটো আমি ভগৱত ধামলৈ যোৱাৰ যিটো পথ সেইটো সুচল হৈ উঠিব গতিকে মই আজি ইয়াতে সামৰিছোঁ মই আশা ৰাখিছোঁ আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মই আপোনালোকক এইদৰে নিয়মিতভাৱে যিটো দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ যিটো মোৰ সেৱা সেই সেৱাটো যেন দিব পাৰোঁ আৰু এই সেৱাৰ দ্বাৰা মই নিজেও যাতে ভক্তি জীৱনতহে খুব দৃঢ়তাৰে ভক্তৰ সেৱাত গুৰুৰ সেৱাত নিয়োজিত থাকিব পাৰোঁ গতিকে আকৌ সকলোকে আজিৰ দিনত গীতা জয়ন্তীৰ দিনত মই মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ আজিৰ পৰা আমি সকলোৱেই আমি এটা সংকল্প লওঁ যেন আমি যিমান পাৰোঁ গীতাখনৰ বাণীসমূহ মানুহৰ মাজত প্ৰচাৰ কৰিম যিমান পাৰোঁ আমি গীতাখন অধ্যয়ন কৰিম যিমান পাৰোঁ আমি গীতা গ্ৰন্থখন বিতৰণ কৰিম কাৰণ এই যে গীতা গ্ৰন্থখন এইখন বিতৰণ কৰিলে কিমান লাভ হয় গীতাখন দান কৰিলে কিমান লাভ হয় গীতাখন দান হিচাপে গ্ৰহণ কৰিলে কিমান লাভ হয় ইয়াত মানে মানে উইন উইন গেম বুলি ক'ব পাৰা ক'ব পাৰি কাৰণ গীতাখনৰ লগত জড়িত সকলো কথাই আপোনাক ভগৱৎ ধামলৈ নিয়াতেই সহায় কৰিব হৰি কৃষ্ণ